হেল্ল' ফ্ৰেণ্ডছ, ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আকৌ আলোচনা আকৌ এটা পাৰ্ট লৈ আহিছোঁ, RRB গ্ৰুপ ডি এক্সামত মাল্টি চইচ কুৱেশ্যনৰ পাৰ্ট টু ছায়েন্সৰ ওপৰত। আজিৰ প্ৰথম প্ৰশ্নটো দি আছে, তলৰ কোনটো সন্ধ্যা অথবা নিশাৰ আকাশৰ উজ্জ্বলতম জ্যোতিষ্ক? চাৰিটা অপশ্যন দি আছে, বৃহস্পতি, শনি, মংগল, শুক্ৰ। ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নাম্বাৰ ডি, শুক্ৰ। নেক্সট প্ৰশ্নটো হ'ল, পূৰ্ণিমাৰ দিনা পৃথিৱীৰ সাপেক্ষে চন্দ্ৰ আৰু সূৰ্যৰ মাজৰ কোণ কিমান ডিগ্ৰী? চাৰিটা অপশ্যন দি আছে, 0 ডিগ্ৰী, 45 ডিগ্ৰী, 90 ডিগ্ৰী, 180 ডিগ্ৰী। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নাম্বাৰ ডি, 180 ডিগ্ৰী হয়। নেক্সট প্ৰশ্নটো হ'ল, অমাৱস্যাৰ দিনা পৃথিৱীৰ সাপেক্ষে চন্দ্ৰ আৰু সূৰ্যৰ মাজৰ কোণ কিমান ডিগ্ৰী? চাৰিটা অপশ্যন দি আছে, 0 ডিগ্ৰী, 45 ডিগ্ৰী, 90 ডিগ্ৰী, 180 ডিগ্ৰী। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, 0 ডিগ্ৰী। নেক্সট প্ৰশ্নটো হ'ল, পূৰ্ণিমা আৰু অমাৱস্যাৰ মাজৰ দিনটোত পৃথিৱী সাপেক্ষে চন্দ্ৰ আৰু সূৰ্যৰ মাজৰ কোণ কিমান ডিগ্ৰী? চাৰিটা অপশ্যন দি আছে, 0 ডিগ্ৰী, 45 ডিগ্ৰী, 90 ডিগ্ৰী, 180 ডিগ্ৰী। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, 90 ডিগ্ৰী। নেক্সট প্ৰশ্নটো হ'ল, কক্ষপথত পৃথিৱীৰ পৰিভ্ৰমণ বেগ? চাৰিটা অপশ্যন দি আছে, বছৰৰ সকলো সময়ত একে থাকে, সূৰ্যৰ পৰা নিকটতম অৱস্থাত সৰ্বোচ্চ হয়, সূৰ্যৰ পৰা সৰ্বোচ্চ দূৰত্বত সৰ্বোচ্চ হয়, সূৰ্যৰ পৰা নিকটতম অৱস্থানত নিম্নতম হয়। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, কক্ষপথত পৃথিৱীৰ পৰিভ্ৰমণ বেগ সূৰ্যৰ পৰা নিকটতম অৱস্থাত সৰ্বোচ্চ হয়। নেক্সট প্ৰশ্নটো দিয়া আছে, সূৰ্যৰ চাৰিওফালে পৃথিৱীৰ প্ৰতি মিনিটত গতিবেগ কিমান কিলোমিটাৰ? চাৰিটা অপশ্যন দি আছে, 800 কিলোমিটাৰ, 1400 কিলোমিটাৰ, 1000 কিলোমিটাৰ, 1600 কিলোমিটাৰ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি। নেক্সট প্ৰশ্নটো হ'ল, নভা কি? চাৰিটা অপশ্যন দি আছে, ধুমকেতু, নেপচুনৰ উপগ্ৰহ, বিস্ফোৰিত তৰা, ৰঙা পিণ্ড। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, বিস্ফোৰিত তৰা। নেক্সট প্ৰশ্নটো হ'ল, কোনে পৃথিৱীক বিশ্ব ব্ৰহ্মাণ্ডৰ কেন্দ্ৰ বুলি মতবাদ আগবঢ়াইছিল? চাৰিটা অপশ্যন দি আছে, কোপাৰনিকাছ, টলেমি, হাৰ্চেল, ইৰাথটেনিছ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, টলেমি। নেক্সট প্ৰশ্নটো দি আছে, পৃথিৱীৰ বিষুৱীয় ব্যাসতকৈ মেৰু ব্যাস কিমান চুটি? চাৰিটা অপশ্যন দি আছে, 21 কিলোমিটাৰ, 48 কিলোমিটাৰ, 31 কিলোমিটাৰ, 42 কিলোমিটাৰ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি। নেক্সট প্ৰশ্নটো হ'ল, সৌৰজগতৰ ষষ্ঠ বৃহত্তম গ্ৰহটো কি? চাৰিটা অপশ্যন দি আছে, পৃথিৱী, শুক্ৰ, নেপচুন, মংগল। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, শুক্ৰ। নেক্সট প্ৰশ্নটো হ'ল, সৌৰজগতৰ কেন্দ্ৰ হ'ল? চাৰিটা অপশ্যন দি আছে, পৃথিৱী, সূৰ্য, চন্দ্ৰ, হাতীপতি। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, সূৰ্য, সৌৰজগতৰ কেন্দ্ৰস্থল। নেক্সট প্ৰশ্নটো হ'ল, সূৰ্যৰ বহিঃপৃষ্ঠৰ উষ্ণতা কিমান? অপশ্যন দি আছে চাৰিটা, 6000 ডিগ্ৰী চেলচিয়াছ, 8000 ডিগ্ৰী চেলচিয়াছ, 1000 ডিগ্ৰী চেলচিয়াছ, 3000 ডিগ্ৰী চেলচিয়াছ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, 6000 ডিগ্ৰী চেলচিয়াছ। নেক্সট প্ৰশ্নটো হ'ল, পৃথিৱীৰ নিজৰ কক্ষত আৱৰ্তন কাল কিমান সময় দি আছে? চাৰিটা, 24 ঘণ্টা, 23 ঘণ্টা 25 মিনিট, 23 ঘণ্টা 30 মিনিট, 24 ঘণ্টা 45 মিনিট। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ বি, 23 ঘণ্টা
পঁচিশ মিনিট। নেক্সট প্রশ্নটা দিয়ে আছে, সৌরজগতের দ্বিতীয় বৃহত্তম গ্রহটা কি? চারটা অপশন দিয়ে আছে, শনি, ইউরেনাস, পৃথিবী, নেপচুন। গতি ইয়ারে রাইট এন্সার হব অপশন নম্বর এ, শনি। নেক্সট প্রশ্নটা দিয়ে আছে, পৃথিবীর বয়স প্রায়, অপশন দিয়ে আছে চারিটা, ছয় নিযুত বছর, 4.5 নিযুত বছর, 9 নিযুত বছর, 3.5 নিযুত বছর। গতি ইয়ার রাইট এন্সার হব অপশন নম্বর বি। নেক্সট প্রশ্নটো হল মহাজাগতিক বর্ষ হল, চারিটা অপশন দি আছে, হাতিপতির কেন্দ্র সাপেক্ষে সূর্যর পরিভ্রমণ কাল, সূর্যর চারিওফালে পৃথিবীর পরিভ্রমণ কাল, হাতিপতির আবর্তন কাল, ইয়ারে এটাও নহয়। গতি ইয়ারে রাইট এন্সার হব অপশন নম্বর এ। নেক্সট প্রশ্নটো হল কোন গ্রহর নিজৰ নিজ মেরুদণ্ড সাপেক্ষে আবর্তন কাল নিম্নতম, চারিটা অপশন দি আছে, শনি, ইউরেনাস, নেপচুন, বৃহস্পতি। গতি ইয়ারে রাইট এন্সার হব অপশন নম্বর ডি, বৃহস্পতি। নেক্সট প্রশ্নটো দি আছে, বায়ু দূষিত করা পদার্থবোৰক বলা হয়, চারিটা অপশন দি আছে, বায়ু প্রদূষক, ক্লোরোফ্লোরোকার্বন, ধুঁৱলি, এসিড, বৰষুণ। গতি ইয়ারে রাইট এন্সার হব অপশন নম্বর বি, ক্লোরোফ্লোরোকার্বন। সো ফ্রেন্ডস, আজিলেক ইমানতে থাকিল। ভিডিওটা চাই কেনে লাগিলে কমেন্ট করে জানাব, আর ভাল লাগিলে লাইক করিব, শেয়ার করিব। আর মই চ্যানেলটো এতিয়ালৈকে যদি সাবস্ক্রাইব করা নাই, তেতিয়াহলে আগলৈকে এনেকুৱা ধরনের ভিডিও পাই থাকিবলৈ এতিয়া চ্যানেলটো সাবস্ক্রাইব করে লোক আর বেল আইকনটো বজাই দিয়ক, তেতিয়াহলে মই দিয়া যিকোনো ভিডিও লগে লগে পাই যাব আর চাব পাৰিব। বন্ধুসকল, আপনাদের মনত যদি কোনোবা এটা কুয়েশ্চনের সন্দেহ থাকে যে এই কুয়েশ্চনটোর ভুল আছে, এই কুয়েশ্চনটোর এনসার এইটো হব নালাগিছিল, এইটো হব লাগিছিল, তেতিয়াহলে কুয়েশ্চনটো লিখি কমেন্ট করিব, তেতিয়াহলে মোৰ রাইট এনসারটো দিবলৈ সুবিধা হব। থ্যাংক ইউ।